নেৰা নেপেৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে পাৰহি আহিছে ৰাজ্যৰ নৈ উপনৈসমূহ, প্লাৱিত হৈ পৰিছে জনাঞ্চল। ঢকুৱাখানা কঢ়াবলাহী বৰদৈলকতে জিয়াঢলৰ তাণ্ডৱে বিভিন্ন অঞ্চলত সৃষ্টি কৰিছে বানৰ বিভীষিকা। বাঢ়নী পানীৰ ফলত বৰদৈ নপাম কৈৱত গাঁও আৰু ঘিলামৰা চামপৰা নদী পানীয়ে বহুকেইখন গাঁৱত সৃষ্টি কৰিছে যাতায়াতৰ অসুবিধাৰ। ঘিলামৰা বলাহী অঞ্চলত কঢ়াবলাহী নদীয়ে ডুবাই পেলাইছে খেতিপথাৰৰ লগতে শতাধিক গৃহ। আনহাতে লখিমপুৰতো দেখা গৈছে বান পৰিস্থিতিৰ ভয়াৱহ ৰূপ। নিপকৰ পানী এৰি দিয়াৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে ৰঙা নদীৰ বক্ষ। ডিজু চাপৰি এক নম্বৰ আৰু দুই নম্বৰ পাঁচনৈকে আদি কৰি দহখন ৰাজহ গাঁও এতিয়া জলবন্দী। নাওবৈচাতো চলিছে শিঙৰা নদীৰ তাণ্ডৱ। খৰস্ৰোতা শিঙৰা নদীয়ে বুৰাই পেলাইছে ন ন অঞ্চল। জলবন্দী শ শ লোক আৰু খাদ্যৰ সংকটত পশুধন, কিন্তু চকু মুদা কলিৰ ভাৱত জনপ্ৰতিনিধি। আমাক এইটো একোটো আজিলৈ এতিয়ালৈকে এইবছৰ বৰ্তমান আমি একো পোৱা নাই, এতিয়া আপোনালোকৰ ঘৰৰ পানীবিলাক ওলাইছে? ঘৰ পানী ওলাইছে, কিন্তু চোতালত পানী আছে এতিয়া এহাটো, এহাটো পানী আছে বৰ্তমান, বোকা পানী এনেকুৱাকৈ কষ্ট খাই আছোঁ আমি। এতিয়া হাঁহ কুকুৰাবিলাক কেনেকৈ আছে? হাঁহ কুকুৰা আমাৰ এনেকুৱাকৈ আছে, চাঙৰ ওপৰতে আছে, ঘৰৰ ভিতৰতে বন্ধ কৰি থৈছোঁ। ছাগলীবোৰ এনেকৈ চাং পাতি উঠাই থৈছোঁ। ঢকুৱাখনাৰ পৰা জিন্টু কোচ আৰু লখিমপুৰৰ পৰা জিয়াউল আলীৰ ৰিপৰ্ট, পি আই নিউজ।